রঞ্জন দা মই ইতিমধ্যে কৈছো আৰু গোটেইখিনি জানিছে আপোনালোকে আৰু আজি মই ৰিপিট নকৰো আপোনালোকে দীঘলীয়া বক্তব্য নিদিও আমি শাৰীৰিক আৰু মানসিকভাৱে বহুত মানে আক্ৰান্ত হৈ আছো তেইছ তাৰিখে যিটো ঘটনা হ'ল অভাৱনীয় ঘটনা অনাকাংক্ষিত ঘটনা আমি সকলোৱে মৰ্মাহত হৈছোঁ আচলতে মই সেইদিনাখনে যেতিয়া মানে মিডিয়াই আহি গোটেইবিলাকে আহি ধৰিলে তেতিয়া মই হয়তো ভুলবশতঃ কিবা এটা কথা ক'ব পাৰোঁ সেই কথাটো আপোনালোকে যাতে ধৰি নাৰাখে সোমবাৰে পদুমপুখুৰী উচ্চ মাধ্যমিক বিদ্যালয়ত যিটো এটা অনাকাংক্ষিত ঘটনা ঘটি গ'ল তাত আমি গোটেই ৰাইজ বা আমাৰ বিদ্যালয় পৰিয়ালবৰ্গ আৰু অঞ্চলৰ ৰাইজ আমি মৰ্মাহত হৈছোঁ আচলতে সেইদিনা যেন এনেকুৱা যেতিয়া মিডিয়াবিলাক আহি গ'ল আমি ইমান নাৰ্ভাছনেছ হৈছিলোঁ যে মই কি ক'ম কি নক'ম মই ভাবি পোৱা নাছিলোঁ হয়তো ভুলবশতঃ ল'ৰাটোৰ মিৰ্গী বেমাৰ থকা বুলি ওলাই গৈছিল সেই কথাটো যিহেতু প্ৰমাণ নাই গতিকে সেই কথাটো মই উঠাই লৈছোঁ আৰু মই ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছোঁ আমাৰ এই পদুমপুখুৰী হাইস্কুলত যিটো অনাকাংক্ষিত যিটো ঘটনা হ'ল সেইটোত এই অঞ্চলবাসী অতি মৰ্মাহত হৈ আছিলে আৰু এই ঘটনাটোৰ মুহূৰ্তত বাইদেউগৰাকীয়ে যিটো মন্তব্য কৰিছিলে আচলতে এইটো কোনো ল'ৰাই মৰা নাই খুচুৱাই মৰা নাই এইটো আচলতে মিৰ্গী বেমাৰত মৰা বুলি যিটো কৈছিলে আৰু ৰাইজে সেই ভুল তথ্যটো দিয়াৰ কাৰণে ৰাইজে সেই ভুল তথ্যটোৰ কাৰণে বাইদেউৰ পৰা এটা স্পষ্টীকৰণ বিচাৰি আজি আহি ইয়াত আমি সমবেত হৈছিলোঁ আৰু বাইদেউগৰাকীয়ে ইতিমধ্যে ওলাই আহি আমাৰ মাজত আচলতে মিৰ্গী বেমাৰ হৈ মৰা কথাটো যে ভুল আছিলে সেইটো বাইদেউৱে স্বীকাৰ কৰিছে গতিকে আচলতে তেখেতক যি দুষ্কৃতিকাৰী বুলিয়েই কৈছোঁ যি ছাত্ৰই মাৰিলে সেইটো মৰা সত্য কথাটো হয় আৰু যিটো মিৰ্গী বেমাৰত মৰা বুলি কৈছিলে সেইটো ভুল তথ্য দিয়া বুলি বাইদেউৱে স্বীকাৰ কৰিছে তেওঁ ক্ষমা বিচাৰিছে গতিকে আমি ৰাইজ আজিখিনি আশ্বস্ত হৈছোঁ অলপ আৰু এতিয়া এই মুহূৰ্ত পৰ্যন্ত আমি ইয়াত অপেক্ষা কৰি আছোঁ জিলা যিজন শিক্ষা বিষয়া তেওঁলোক ইতিমধ্যে আমাৰ মাজত আহি পোৱা নাই গতিকে আজি ইমানখিনি সময়ৰ পিছতো আজি দুই তিনিদিন যোৱাৰ পিছতো তেখেতসকল উপস্থিত নোহোৱাটোৱে এটা ৰহস্যৰ সৃষ্টি কৰিছে আচলতে তেওঁলোকে কিয় ইমান নিলিপ্ত ভূমিকা গ্ৰহণ কৰিছে সেইটোত আমি অলপ আচৰিত হৈ আছোঁ গতিকে আমি অপেক্ষা কৰি আছোঁ যিহেতু জিলা শিক্ষা বিষয়াজন আমাৰ মাজত উপস্থিত হ'ব বুলি আমি অধিক উৎকণ্ঠাৰে আমি ৰৈ আছোঁ গতিকে তেখেত অহাটো আমি বিচাৰোঁ আৰু তেখেতে কিয় এনেকুৱা উদাসীনতাৰ মনোভাৱ লৈছে আমি সেই বস্তুটো এটা ৰহস্যৰ আৱৰ্তত থকা বুলি আমাৰ বিবেচনা হৈছে না আচলতে হয় স্কুলৰ যিটো প্ৰশাসনিক ব্যৱস্থা থাকিব লাগিছিল আপোনালোকে আজি চাওক যিবিলাক প্ৰাইভেট চেক্টৰত থকা স্কুল আছে সেইবিলাক স্কুলৰ ইমান ধুনীয়া এটা প্ৰশাসনিক ব্যৱস্থা তাততো কোনো বেছি পাৰিশ্ৰমিক নাপায় তেওঁলোকে সামান্য পাৰিশ্ৰমিকত যিহেতু তেওঁলোকে ইমান ধুনীয়াকৈ স্কুল পৰিচালনা কৰি আছে আজি কিন্তু ইয়াত ইমান টকা দৰমহা দি চৰকাৰে ৰখাৰ পিছতো কিন্তু স্কুলৰ প্ৰশাসনিক ব্যৱস্থাটো কিয় ইমান সোপা ঢিলা অকল আমাৰ এই পদুমপুখুৰী হাইস্কুলতে নহয় সমগ্ৰ অসমত যদি আপোনালোকে চাই আজি যিটো শিক্ষা ব্যৱস্থা সেই শিক্ষা ব্যৱস্থাটোৱে দুখ বুলি ক'ব খোজোঁ কাৰণ কিয়নো যিটো পাৰ্চেণ্টেজমুখী শিক্ষা নৈতিকতাবিহীন যিটো শিক্ষা এই পাৰ্চেণ্টেজমুখী শিক্ষাৰ ওপৰত বেছি গুৰুত্ব দিয়া হয় মানুহৰ মূল্যবোধৰ শিক্ষা যিটো নৈতিকতাৰ শিক্ষা যিটো তাৰ ওপৰত গুৰুত্ব দিয়া নহয় আচলতে কি হৈছে এই চৰকাৰী শিক্ষা ব্যৱস্থাটো এইকাৰণে এই চৰকাৰী শিক্ষা ব্যৱস্থাটো সঠিক ৰূপত ৰূপায়ণ কৰিবৰ কাৰণে মই অসমৰ মহামান্য মুখ্যমন্ত্ৰী মহোদয়লৈকো মই আহ্বান জনাইছোঁ অকল পদুমপুখুৰী হাইস্কুলতে নহয় সমগ্ৰ অসমতে আমি আগতে পঢ়িছিলোঁ চৰিত্ৰপাঠ নৈতিক জ্ঞানৰ এখন পুথি তেনেকুৱা ধৰণৰ পুথি এই স্কুলৰ পৰা বাতিল কৰা হ'ল যাৰ ফলত আজিকালি শিষ্টাচাৰ বোলা বস্তুটো আমাৰ ছাত্ৰ ছাত্ৰীসকলে নাজানে আমাৰ নীতি শিক্ষাৰ্থীয়ে যিবিলাক আমাৰ সাধুকথা আছিলে সেই গৰখীয়া আৰু বাঘ সেই জ্ঞানী ছাগলী এইবিলাকৰ আজি অতি প্ৰয়োজন আছে সেইবিলাকক আমি সেইবিলাকৰ পৰা আমি জ্ঞান আহৰণ কৰি তেনেদৰে যদি আমি আজি পৰিচালিত হ'লোঁ হয় এনেকুৱা ধৰণৰ অনাকাংক্ষিত ঘটনা আমাৰ ইয়াত নহ'ল হয় গতিকে আপোনালোকে চাওক আজি প্ৰাইভেট স্কুলৰ ল'ৰা ছোৱালীখিনিয়ে ইমান ধুনীয়াকৈ নৈতিক শিক্ষাৰে শিক্ষিত হয় ধুনীয়াকৈ ৰিজাল্ট কৰি গুচি যায় বা তেওঁলোকৰ নৈতিকতা থাকে কিন্তু
আজি চাব ছাত্র ছাত্রীবিলাকেও শিক্ষকক নামানে আর শিক্ষকও লড়া ছলীর ওসব কেনকা ধরনের ব্যবহার করব লাগে এই কথা আসলে নাজানে। গতি এইখানে মই সরকারক আহ্বান জানাইছো যাতে নৈতিকতা যুক্ত মানব সম্পদ গড়ার যে শিক্ষা প্রবর্তন করক। পার্সেন্টেজমুখী শিক্ষা আমাক নালাগে, চাকরিমুখী শিক্ষা আমাক নালাগে। আমি আমার এটা যে সাম্প্রতিক পরিস্থিতি, এই সাম্প্রতিক পরিস্থিতিট আমি আমার বাজার দখল করব, আমি চাকরি নকরো, দরকার হলে আত্মনির্ভরশীল হওয়ার কারণে আমি চেষ্টা করব। উচ্চ শিক্ষায় শিক্ষিত হয়ে প্রতিজন একজন মানব সম্পদ গড়ি লাগিব। আমি আজি চাক, আমি মই এটা অন্য প্রসঙ্গ টানি আনিছো, মাছ নাখাও বলে সবজি নাখাও বলে আমি করেছো, কিন্তু আজি লড়া ছোৱালী কি করব নয়, মাছের খেতে করব নয়, পথারত খেতে করবলে লাজ পায়, আসলে এই শিক্ষা ব্যবস্থার দোষ। গতি মই সমগ্রবাসীক মই আহ্বান জানাইছো, নৈতিক শিক্ষায় শিক্ষিত হয়ে আমার বাজার আমি দখল করব। মই অন্য একটা প্রসঙ্গ এই কারণে আনিছো যেহেতু আমার শিক্ষা ব্যবস্থার দোষ, গতি এনেকা শিক্ষা দিয়ক আমার সরকারে, নৈতিক শিক্ষায় শিক্ষিত হয়ে আমার কর্মমুখী জীবন গড়ার কারণে আমি একজন প্রত্যেকে প্রকৃত হিসাবে কামেরে আমি গিরি করার আমি একটা পরিকল্পনা আমি করব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।